नमस्कार बंधुसকল, মই বিৰাট সিংহ, ডেভেলপমেন্ট অফিচার, এলআইসি অফ ইন্ডিয়া নলবাৰী। এলআইসির ডেভেলপমেন্ট অফিচার, এলআইসি এজেন্ট আৰু এলআইসির সিএলআই বন্ধুসকলক মোৰ এই ভিডিঅলৈ স্বাগতম জনাইছো। যোৱা ভিডিঅত আলোচনা কৰিছিলোঁ যে আমাৰ এলআইসি এজেন্ট বন্ধুসকলে এজন প্ৰস্পেক্টিং কাষ্টমাৰৰ ওচৰত গলে প্ৰস্পেক্টিং কাষ্টমাৰজনে বিভিন্ন ধৰণৰ অবজেকশ্যন কৰিব পাৰে আৰু সেই অবজেকশ্যনসমূহ কি উপায় অৱলম্বন কৰিলে, কি টেকনিক অৱলম্বন কৰিলে সেই প্ৰস্পেক্টিং কাষ্টমাৰজনক কাষ্টমাৰত পৰিণত কৰিব পাৰিব, তাৰে টেকনিকবোৰ মই আপোনালোকক যোৱা ভিডিঅ'ত কৈছিলোঁ। আৰু তাৰ বহলকৈ মই আজি দাঙি ধৰিছোঁ, যেনে প্ৰথমে বুমৰেং টেকনিক আছিল, চাংকিং আছিল, কণ্ডিশ্যনেল ক্লোজ, ডিফ্লেশ্যন, ফিল ফেল ফাউণ্ড, পুচবেক আৰু ৰিপ্ৰায়ৰিটিজ। এটা এটাকৈ টেকনিক আলোচনা কৰিলে বহুত সময় লাগিব, গতিকে আপোনালোকক মই সংক্ষিপ্তভাৱে প্ৰকাশ কৰিছোঁ যে বুমৰেং টেকনিকটো হ'ল, প্ৰথমে প্ৰস্পেক্টিং কাষ্টমাৰজনে যি অবজেকশ্যন কৰে গোটেই অবজেকশ্যনবোৰ আমি বিনম্ৰতাৰে মানি ল'ব লাগে আৰু তেখেতৰ অবজেকশ্যনৰ ওপৰতে ষ্টেপষ্টন হৈ উত্তৰবোৰ দিব লাগে। যেনে তেখেতে ক'ব পাৰে যে মোৰ ইঞ্চুৰৰ প্ৰয়োজন নাই, তেতিয়া আপুনি নিশ্চয় ক'ব বোলে হয় আপোনাৰ ইঞ্চুৰৰ প্ৰয়োজন নাই, কাৰণ ইঞ্চুৰ হ'ল এটা ফিউচাৰ ফাইনেন্সিয়েল প্ৰটেকশ্যন। আপুনি বৰ্তমান আছে, বৰ্তমানটো আপোনাৰ ইঞ্চুৰৰ প্ৰয়োজন নাই, সুস্থ সবল সুন্দৰ ইনকাম আপুনি ইঞ্চুৰেদি এতিয়া কি কৰিব। কিন্তু ইঞ্চুৰৰ প্ৰয়োজন কেতিয়া হয়, তাৰমানে ইঞ্চুৰৰ মিনিঙে হ'ল অনিশ্চয়তা, বিপদাশংকা। মানুহৰ কেতিয়া কি বিপদ হয় কোনেও ক'ব নোৱাৰে, কাৰণ আপদকালীন বা বিপদকালীন সময়তহে ইঞ্চুৰৰ প্ৰয়োজন হয়। সেইকাৰণে ইঞ্চুৰ বৰ্তমান আপোনাৰ প্ৰয়োজন নহয় আৰু ভৱিষ্যতেও আপোনাৰ প্ৰয়োজন নহয়, কাৰণ ইঞ্চুৰটো সেইজন মানুহৰে প্ৰয়োজন হয় যিকেইজন মানুহ আপোনাৰ ওপৰত ভৰসা কৰি চলি আছে, আপোনাৰ ইনকামেৰে চলি আছে, সেইকেইজন মানুহৰহে ইঞ্চুৰৰ প্ৰয়োজন। গতিকে আপুনি ভাবে নেকি যে আপুনি ইয়াৰ পৰা বা পৃথিৱীৰ পৰা নোহোৱা হ'লে আপোনাৰ ফেমিলি মেম্বাৰবোৰ মানে অচল অৱস্থাত থাকক, উন্নতি নহওক, দুৰ্ভগীয়া হৈ থাকক, কোনে নিবিচাৰে? সকলোৱে বিচাৰে যে আপোনাৰ জেনেৰেশ্যন, আপোনাৰ ফেমিলি আপোনাতকৈ আৰু উন্নত হওক। গতিকে যদি আপুনি অনুভৱ কৰে যে আপোনাৰ ইঞ্চুৰৰ প্ৰয়োজন নাই, নহয় এইটো সত্য আপোনাৰ ইঞ্চুৰৰ প্ৰয়োজন নাই, কিন্তু ইঞ্চুৰৰ প্ৰয়োজন হ'ল আপোনাৰ ওপৰত ভৰসা কৰি থকা সেই ফেমিলি মেম্বাৰকেইজনৰহে, ঠিক তেনেকৈ আপোনালোকে উত্তৰ কৰিব। দ্বিতীয়তে ক'ব পাৰে বোলে ঠিক আছে, মই ল'ৰাৰ লগত আলোচনা কৰি চাম, মিছেছৰ লগত আলোচনা কৰি চাম, বা ইঞ্চুৰ সম্পৰ্কে বিভিন্ন ধৰণৰ তেখেতে প্ৰশ্ন কৰিব পাৰে, বিভিন্ন কিছুমান চামথিং অলপ নলেজত আছে সেইখিনি তেখেতে ব্যক্ত কৰিলে, গোটেইটো কমপ্লিট নাজানে তথাপিতো আপোনাৰ কিবাকিবি প্ৰশ্ন কৰিব পাৰে, সেই প্ৰশ্নবোৰ আপুনি সুন্দৰকৈ শুনি ল'ব। তাৰপিছত আপোনাৰ কিছুমান কাষ্টমাৰে আকৌ মানি লয় কিন্তু কণ্ডিশ্যন দিয়ে যে বোলে নহয় মই আপোনাৰ তাত কৰিব পাৰোঁ, এনেকুৱা কণ্ডিশ্যনতহে কৰিব পাৰিম যে মোৰ ডেড ক্লেইম এটা আছে বা মোৰ ৰিভাইভ কৰিব লাগিব বা মোৰ লোন ল'ব লাগিব, এই পলিচিটো চাৰেণ্ডাৰ কৰিলে মই আপোনাৰ তাত কৰিম, ঠিক তেনেকুৱা ধৰণৰ কিছুমান কণ্ডিশ্যনে আমি ক্লোজ পাওঁ। তাৰপিছত আপোনাৰ ফিল ফেল ফাউণ্ড, ফিল ফেল ফাউণ্ড মানে আপোনাৰ
ফিলিং অনুভূতি, তেওঁৰ অনুভূতি জগাব লাগিব। তাৰ পিছতে তেখেতৰ পৰা আমি কিবা বীমাৰ আশা কৰিব পাৰিম। আৰু এটা ডাঙৰ বিষয় হৈছে যে পুষ্টবেক। পুষ্টবেক হ'ল মানুহজনক আমি যিমান বিনম্ৰতাৰে যিমান সহজ সৰলভাৱে নলওঁ, কিন্তু যে এটা কথা আছে বকো ধনম, আমি যিহেতু এল আই চি এজেণ্ট, কি কৰিব গৈছোঁ তাত, এল আই চি কৰিব গৈছোঁ, পলিচি কৰিব গৈছোঁ। গতিকে আমি তেখেতৰ লগত গোটেইবোৰ মানে সমৰ্পণ কৰি দিম, কিন্তু সেই বকো ধনম মানে পুষ্টবেক আমি সদায় অকণমান আমাৰ ফালে টানি থাকিব লাগিব। যি কওক গোটেইখিনি কৈ কৈ আওপকীয়াকৈ সেই পলিচিৰ বিষয়ে আনিব লাগিব। তাৰপিছত ৰিপ্ৰায়ৰিটিজ, তেখেতে হয়তো অন্যমনস্ক হৈ যাব পাৰে, অন্য কথা ক'ব পাৰে, কিন্তু আপোনাৰ এইম কি, আপুনি পলিচি কৰিব গৈছে, গতিকে পলিচিৰ ফালে তেখেতক মনোযোগ ৰাখিব লাগিব আৰু বাৰে বাৰে আপুনি পলিচিৰ সম্পৰ্কেই কথা পাতিব। বন্ধুসকল, এই অবজেকশ্যন হেণ্ডলিঙৰ সাতোটা উপায় আপোনালোকক মই আগবঢ়ালোঁ, আৰু আপোনালোকে নিজে অকণমান ভালকৈ ষ্টাডি কৰি আপোনালোকে ব্যৱহাৰ কৰিব। গতিকে যিসকল বন্ধুৱে মোৰ ভিডিঅ'টো চাই আছে, তেখেতসকলক গতিকে মোৰ এল আই চি এজেণ্ট বন্ধু চি এল আই এ আৰু ডেভেলপমেণ্ট অফিচাৰসকললৈ মই অনুৰোধ জনাওঁ যে মোৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো চাই কেনে লাগিছে নিশ্চয় লাইক আৰু কমেণ্ট কৰি বেল আইকনটো অৱশ্যে বজাব। আজিলৈ ধন্যবাদ।